ইয়াতে বহুত ধুনীয়া কৰি জিৰণি কথা আছে ইয়াতে চাওক ইমান ধুনীয়া কৰি ৰেবিট আছে ধৰি আহিছে ইমান ধুনীয়া কৰি হাই হেল্ল' এটা ডাঙৰ কৰি ষ্টেচু আছে ডক্টৰ ভূপেন হাজৰিকাৰ এয়া সৰু ল'ৰা ছোৱালীবিলাকৰ কাৰণে বহুতো খেলা বস্তু আছে আপোনালোকে নিজৰ নিজৰ ল'ৰা ছোৱালীক লৈ আহি ফুৰিব পাৰা ইয়াতে আজৰি সময়ত সিহঁতে ইয়াতে আহি খেলিব পাই বৰ ভাল পাব চলৈ আহক এবাৰ ইফালে এইটো চাওক এইটো আগতে নাছিলে এতিয়া ধুনীয়া কৰি এইটো অলপ এইটো বনাইছে এয়া হৈছে পাব্লিক একুৱেৰিয়াম চ' ইয়াতে ভিতৰত সোমাই চাই আহোঁ ইয়াতে ইমান ধুনীয়া কৰি সজাই থোৱা আছে মাছবিলাকৰ নাম ইয়াতে দিয়া আছে আৰু ক'ত পুহিব পৰা যায় এইবিলাকো দিয়া আছে ইয়াৰ নাম দিয়া আছে
ইয়াতে সেই ভিতৰত আছে মাৰ ভিতৰ হ লুকাই আছে ইমান ধুনীয়া নাম বিলাক চাই যাই আছো হোৱাইট য়েল্লো এইবিলাক ক'ত পঢ়িব পাৰি এইবিলাকো দিয়া আছে এয়া হৈছে নাম আৰু ক'ত পঢ়িব পাৰি লিখা আছে ৱাও বৰ ধুনীয়া ৱাও ইমান ধুনীয়া য়েল্লো য়েল্লো আপোনালোকে আহিব পাৰা নিজৰ নিজৰ ল'ৰা ছোৱালীক লৈ এইবিলাক দেখি বৰ ভাল লাগিব বিভিন্ন ধৰণৰ মাছ বৰ ভাল লাগিব সিহঁতে হোৱাইট এণ্ড য়েল্ল' কালাৰ আপোনালোকে ইয়াতে আহিব পাৰা ইমান ধুনীয়া ধুনীয়া একুৱেৰিয়ামত আছে মাছবিলাক সজায় নিজৰ নিজৰ ল'ৰা ছোৱালীক বাচ্চাবিলাকক লৈ আহিব পাৰা ইয়াতে বিভিন্ন ধৰণৰ মাছ সৰু সৰু কৰি এই যে একুৱেৰিয়ামবিলাকত সজাই থোৱা আছে আজি মই মোৰ ভিডিঅ'টো ইয়াতে সামৰিলোঁ নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাম টাটা বাই বাই